পাপৰি চাক, আপুনি গুৱাহাটী মহানগৰীৰ যিটো স্থান, সেই স্থানটো একেবাৰে সেউজীয়াৰে আবৃত স্থানটোৱে হৈছে আপোনাৰ দীঘলী পুখুৰী। বহু লোকে তেওঁলোকে অৱসৰ বিনোদনৰ বাবে, কিছু স্বস্তিৰ নিশ্বাস তেওঁলোকে ইয়াত পেলাবৰ বাবে এই স্থানলৈ আহে। শিশুসকলক বা তেওঁলোকৰ অভিভাৱকসকলে এই যিখন দীঘলী পুখুৰীৰ যিখন পাৰ্ক আছে এই পাৰ্কখন লৈ আহে। কিন্তু কেইদিনমান পাছতে এই যিটো অৱস্থা, ইয়াৰ যিটো পৰিৱেশ হ'ব পাপৰি, আপুনি এটা চিন্তনীয় এটা বিষয়, এই যিসমূহ গছ আছে প্ৰায় 200 বছৰ 300 বছৰ পুৰণি এই যিসমূহ গছ, এই গছসমূহত ইতিমধ্যে দেখিছে ইয়াত চৰকাৰৰ পৰা ইতিমধ্যে ইয়াত ক্ৰছ চিন বহোৱা হৈছে। ইয়াৰ অৰ্থ হৈছে কেইদিনমান পাছতে এই গছডাল কাটি পেলোৱা হ'ব। এইধৰণে প্ৰায় 25-26 ডালকৈ গছ ইতিমধ্যে RTIৰ যিটো ৰিপৰ্ট, সেই ৰিপৰ্ট অনুসৰি 25-26 ডাল পুৰণি গছ, অতি পুৰণি গছ, প্ৰায় 200 বছৰ কোনোবাৰ এডাল গছৰ হৈছে, যদি কোনোবা এডাল গছৰ 300 বছৰ হৈছে। গতিকে এই গছসমূহ উৰণ সেতু নিৰ্মাণৰ বাবে, যিখন উৰণ সেতুৰ দৈৰ্ঘ্য হৈছে 6 কিলোমিটাৰ, ৰিজাৰ্ভ বেংকৰ পৰা নুনমাটিলৈ যিখন উৰণ সেতু হ'ব, এই উৰণ সেতুখন নিৰ্মাণৰ বাবে এইধৰণে এতিয়া দীঘলী পুখুৰীৰ দুটা কাষে, কেৱল এটা কাষে নহয় দুটা কাষে এইধৰণে গছ কটাৰ বাবে সাজু হৈছে চৰকাৰ। গতিকে এই ধৰণৰ উন্নয়নমূলক কামৰ প্ৰতি সচৰাচৰ বহু লোকে সমৰ্থন দিয়ে যে উন্নয়ন হ'ব লাগে, গুৱাহাটীত উন্নয়নৰ কাৰণে ডিমত কাৰো নাই। কিন্তু উন্নয়নৰ নামত যদি ঐতিহ্যত ব্যত্যাঘাত কৰা হয়, উন্নয়নৰ নামত যদি সৌন্দৰ্যক ব্যত্যাঘাত কৰা হয়, যিটো অঞ্চলৰ এটা চিনাকি, সেই চিনাকিটো ক'ৰবাত নহয় ক'ৰবাত এই ধৰণৰ উৰণ সেতু নিৰ্মাণে সম্পূৰ্ণভাৱে গোটেই ধ্বংসৰ পথলৈ লৈ গৈছে, যাৰ বাবে আজি নাগৰিক সমাজ এইধৰণে ওলাই আহিছে আৰু তেওঁলোকে একেমুখী গোটেই বিষয়টোৰ তেওঁলোকে বিৰোধিতা কৰিছে। হয়তো তেওঁলোকে আইনী সহায়ো ল'ব, কাৰণ আজি নাগৰিক সমাজে যিধৰণে তেওঁলোকে আহিলে, তাৰ পাছত তেওঁলোকে চিফ জাষ্টিচলৈ হয়তো তেওঁলোকে এখন আবেদন তেওঁলোকে দিব, আৰু এই আবেদনখনত তেওঁলোকে উল্লেখ কৰিব যে এই ধৰণৰ কামত তেওঁলোকে অতি শীঘ্ৰে যাতে উচ্চ ন্যায়ালয়ে যাতে হস্তক্ষেপ কৰে, হয়তো তাৰ পাছত তেওঁলোকে ৰাজহুৱা স্বাৰ্থজনিত আবেদনো তেওঁলোকে দিব, সেয়া তেওঁলোকৰ জো জা কৰিছে। আৰু এই মুহূৰ্তত মই দেখুৱাইছোঁ এইধৰণে এতিয়া যিসকল নাগৰিক আহিছে, এই নাগৰিক সমাজে হাতে হাতে বেনাৰ পষ্টাৰ লৈ তেওঁলোকে এইধৰণে ইয়াৰ বিৰোধিতা কৰিছে। তেওঁলোকে কৈছে যে শতিকা প্ৰাচীন বয়সৰ গছ কাৰ স্বাৰ্থত কাটিব ওলাইছে, উন্নয়নৰ নামত তেওঁলোকে গছ কটা বন্ধ কৰিবলৈ এইধৰণে তেওঁলোকে বেনাৰ পষ্টাৰ লৈ প্ৰতিবাদ সাব্যস্ত কৰিছে। সকলোৱে কৈছে যে ছেভ মি আই এম গ্ৰীণ, এইধৰণে তেওঁলোকে দেখিছে এখন এখন হাতত বেনাৰ পষ্টাৰ। গতিকে অকণমান যিসকল লোক আছে, ইয়াৰ যিসকল নাগৰিক সমাজ আছে, মই তেওঁলোকৰ সৈতে কথা পাতিম, কিন্তু এই মুহূৰ্তত সকলোৱে তেওঁলোকক কৈছে যে কোনো কাৰণত এই ধৰণৰ গছসমূহ পুৰণি, অতি পুৰণি সেই গছসমূহ কাটিবলৈ দিয়া নহয়, আৰু দীঘলী পুখুৰীৰ যিটো পাৰিপাৰ্শ্বিক, দীঘলী পুখুৰীৰ যিটো সৌন্দৰ্য, সেই সৌন্দৰ্যটো অটুট থাকিব লাগিব, যাৰ বাবে তেওঁলোকে এইধৰণে আজি তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে। মই অকণমান আগুৱাই যাওঁ, যিসকল লোক আহিছে যদি সম্ভৱ হয় তেওঁলোকৰ পৰা অকণমান জানিবলৈ চেষ্টা কৰোঁ। কিন্তু এই মুহূৰ্তত দেখিছে ইয়াত গুৱাহাটীৰ বিশেষকৈ বহু জ্যেষ্ঠ লোক, তেওঁলোকে স্থানীয় লোকসকল, নাগৰিক সমাজ আজি ওলাই আহিছে আৰু এটাই তেওঁলোকৰ দাবী যে দীঘলী পুখুৰীৰ ঐতিহ্যৰ ওপৰত ব্যত্যাঘাত কৰা নহ'ব। চৰকাৰে যিটো সিদ্ধান্ত কৰিছে উন্নয়নৰ নামত, গতিকে সেই সিদ্ধান্ত অতি শীঘ্ৰে প্ৰত্যাহাৰ কৰিব লাগিব। যিটো ৰোড মেপ তেওঁলোকে তৈয়াৰ কৰিছিল, যিটো মেপ তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰাৰ কথা ইতিমধ্যে কৈছে। তেওঁলোকে ন্যায়ালয়ৰ কাষ চপাৰ কথা বতৰাখিনি উল্লেখ কৰিছে। মুঠৰ ওপৰত উৰণ সেতুৰ নামত গছ কটা বন্ধ কৰিব লাগিব, দীঘলী পুখুৰীৰ ঐতিহ্য সৌন্দৰ্যক ৰক্ষা কৰিব লাগিব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।